নষ্ট ল'ৰাবোৰক মই ভাল পাওঁ। নষ্ট ল'ৰাবোৰক মই ভাল পাওঁ, কাৰণ সিহঁতে নষ্ট ল'ৰাৰ হাতযোৰেৰে ঢাকি থোৱা আলফুলীয়া কলিজাটো মই দেখিছোঁ। সিহঁতৰ হৃদয়বোৰ যে বৰ চহকী, নিজে ভাঙি পৰিলেও নকন্দা। সিহঁতবোৰে আনৰ দুখত হাবাতৰি খোৱা মই উপলব্ধি কৰিব পাৰিছোঁ। নহ'লেনো সিদিনা বাছৰ ভিতৰত বহিবলৈ নোপোৱা কঁকাল পৰা আইতাগৰাকীক বহিবলৈ নিজৰ আসন এৰি দিয়েনে বাৰু? য'ত নেকি তথাকথিত ভদ্ৰ সমাজৰ ভদ্ৰলোক কেইজনৰচোন গায়েই নলৰিল। নষ্ট ল'ৰাবোৰৰ ভালপোৱাৰ জোখাৰে এখন পবিত্ৰ হৃদয় আছে। সিহঁতেও অলপ সঁচা মৰম বিচাৰে। আজিকালিৰ ছোৱালীবোৰে দেখোন ধনী ঘৰৰ ল'ৰাকহে ভাল পায়। তেনেস্থলত বেকাৰ ল'ৰাবোৰলৈ চোন কেৰাহীকৈও নেচায়। সেয়েহে সিহঁত একোজন ব্যৰ্থ প্ৰেমিক। সিহঁতেও জুবিন গাৰ্গৰ ৰোমান্টিক গান শুনি নীৰৱে চকুলো টুকে, আনে নেদেখাকে। তথাপি নষ্ট ল'ৰাবোৰে কাকো একো অভিযোগ নকৰে। যন্ত্ৰণাই কোঙা কৰা গধুৰ বুকু এখন লৈ সিহঁতে কেৱল মৌনতাৰ আখৰা কৰে। সিহঁতে কেৱল মৌনতাৰ আখৰা কৰে।